কিলোমিটাৰ ইয়াৰ পৰা বঢ়িয়া ৰাস্তা কিৰিপিৰিয়া ৰাস্তা দবাব লাগে এতিয়া আমি দীপৰ বিল পাম আৰু কামৈৰ পৰা আহি আছোঁ ৰাস্তাটো খুব সুন্দৰ ট্ৰেইনখন গুচি গ'ল বঢ়িয়া জেগা লাইক দীপৰ বিল চিলা গানটোত থকা আৰু আমাৰ অসমীয়া চকলত থকা দীপৰ বিলৰ বিখ্যাত দলংখন এইটো একচুৱেলি পিকনিক প্লেচ হয় তলত আমাৰ ঠাণ্ডা দিনত বহিব পাৰি কংক্ৰিট মহানগৰীৰ পৰা বেছি দূৰ নহয় 30
ইয়াতে কেইবাখনো নদী আছে একচুৱেলি এইখনৰ পৰা নাযাব কোনো কাৰণত যাব ভাস্কৰ দা কি কৰা থৈ যাওঁ নেকি থৈ যাব পাৰি খিলাড়ী গোল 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 য়েছ ডান ইট চক কি ধুনীয়া জেগা এইফালে পৰা আহিছে এইফালে মই পানীত খোজকাঢ়ি দিছোঁ আৰু কাৰণ জোক আছে বুলি কৈছে সেইকাৰণে মোৰ অলপ ভয়ো লাগিছে বাৰু কথা নাই আমি আহি আছোঁ এইখন একচুৱেলি এইটো ৱাটাৰফলে তাৰ পৰা আহিছে লিংকটো আমি ইয়াতে গম পাইছোঁ যে হয় গাড়ীখন ভাস্কৰে ইয়াত থৈ দিম গাড়ীখন ভাস্কৰে ইয়াত থৈছে থৈ যোৱা হেলমেট কোনে নিব এটা হাতী আনিলে হ'ব Thiopani. Hildu pisau lihat mana sana naik karena pisau. Lahe-lahe. Apa bela karena itu Guwahati pura. Pura baru moi. Jadi kan bolok. Kami waterfall tu tahu উপভোগ কৰো এনেকুৱা দৃশ্য কি ধুনীয়া লাগে bolok. ইয়াৰ লোকেল মানুহ আৰু তেখেতে ইয়াৰ যদি আহাৰ ৰাস্তা যোনটো যথেষ্ট দুৰ্গম তেখেতলোকক যদি তলত যোগাযোগ কৰে তেখেতলোকে লৈ আনিব দাদা কৈ দিয়ক কেনেকৈ কি আছে তেতিয়া যেতিয়া অকলে অকলে হাতী লগ পাব পাৰে হাতী লগ পাব পাৰে হাতী আমি গম পাম বা ভাঙালি কেনেকৈ কি কি থাকে ওচৰতে সেইটো নাজানে সিহঁতে আহিবে আন্ধি কৰি সেইকাৰণে গাঁৱৰ মানুহ লাগে আৰু আমি হেল্ল' গাইজ আমি এতিয়া আপোনালোকক অলপ ইয়াত নামিছোঁ দেখুৱাম আৰু আহক কেনেকুৱা লাগে আপোনালোকে চাওক বেছি দূৰ নাই এনজয় বি চেফ আমি একটু আতারা ইয়ার পর নামো নিতে বিহু গাবলৈ
ৰাতি হ'লে নেখাবি ৰাতি হ'লে নেখাবি তাকেনো হৈ বুলিছে হয় মোৰ মৰমবোৰ এচেলি এনেকৈ ৰাখিবাই এচেলি এনেকৈ ৰাখিবাই এচেলি মৰম চেনেহি কৰাই দি এতিয়া ভাস্কৰ দা সাঁতুৰি আছে এইটো মই ৱাটাৰফল যেতিয়া দেখুৱাই আছোঁ ভাস্কৰ দা আছে ভাস্কৰ দা দিছে লাহে লাহে ভাস্কৰ দা একদম এণ্ডিং পইণ্টলৈ গৈ আছে ৱাটাৰফল একজেক্টলি এই টিলাটো য'ত আছে তাতে একেই তাৰপিছত দ নাই আৰু সেইটো চব ভাস্কৰ দা আছে বঢ়িয়া বঢ়িয়া এইটো চব ৱাটাৰফল গোটেই ৱাটাৰফলটো দেখুৱাই আছোঁ তাৰপৰা নামি আহে বহুত ধুনীয়া জেগা বহুত ধুনীয়া জেগা আপোনালোক আহক সকলো আহক সকলো আহক আৰু ৰাইজ আহি আছে এতিয়াও দাদাহঁত আহি আছে দাদাহঁত আছে ইয়াতে আৰু বহুত মানুহ আছে কাম ভাস্কৰ দা হেল্ল' গাইজ এই বহুত এনজয় কৰিছোঁ ভাস্কৰ দা আৰু মই আমি দুটা আৰু দাদা কেইজনমান আহিছে তেওঁলোক বাহিৰৰ ডিফেন্স একচুৱেলি এইটোত একদম দ নাই আৰামছে সাঁতুৰিব পাৰি থিয় দিব পাৰি আৰু ফ'ৰ্চ বহুত বেছি এইটো যদি দেখিছে ইয়াৰ ফ'ৰ্চটো বহুত বেছি মই এইটো আপোনাক কৈছোঁ আপোনালোক যোনে নামিব মূৰ বিষাই যাব যদি গাৰ বিষ থাকে এইটো মাছাজ টাইপ হয় কাৰবাৰটো মানে বিৰাট ভাল লাগিছে থাকি পেলাই আৰু ইয়াৰ পৰা এডাল গছ আছে বহুত পুৰণা গছ এডাল চব আৰু বিৰাট ধুনীয়া পৰিৱেশ বেছি মানুহ নাহে যদি ফেমিলি লৈ আহে কোনোবা তো আপোনালোকে ৰাতিপুৱা সোনকালে আহিব আৰু গুৱাহাটীৰ পৰা আপোনালোকে যদি 8টা বজাত ওলাই দিয়ে তেতিয়া আপোনালোকে ইয়াত আহি পেলাই 9:30 10টা বজাৰ ভিতৰত আহি পাই যাব আপোনালোকে আহক আৰু এনজয় কৰক ধুনীয়াকৈ বি ছেফ আৰু ইয়াত নমাৰ আগতে সদায় টুৰিষ্ট থাকে টুৰিষ্টৰ মানুহক সুধি ল'ব আপোনালোকৰ টুৰিষ্ট গাইড থাকে একচুৱেলি তেওঁলোকে লৈ আহিব থেংক ইউ